এতিয়া আমি যাব ওলাইছো নগাঁও, যি নগাঁৱত কিহৰ কাৰণে যাম গমেই পাব, থামনিলো চাই গমেই পাব। আজি মোৰ লগত আছে অনুৰাগ, আজি ৰাইডাৰ, চ' চাই থাকিব ভিডিঅ'টো, স্কিপ নকৰিব লাগিব। এতিয়া আমি খানাপাৰা পাই গ'লোঁ, খানাপাৰা পাই যোনটো লেফ্ট চাইডে ৰাস্তাটো পাইছে গণেশ মন্দিৰ এইখিনি ওলাম আমি খানাপাৰা যোৰাবা ধৰি কিনে এইটো খানাপাৰা ৰোডটো। ফাইনেলি আমি গাড়ীত তেল ভৰাই কিনে এতিয়া ওলাইছোঁ গণেশ মন্দিৰত, সেৱা কৰিলোঁ অলপমান, এতিয়া ভিউ চাম আপোনালোকে। শ্বিলঙৰ ৰাস্তাই সেৱা কৰি এতিয়া
ইয়াতে ভাল ভাল বাবলি দেখা পায়। অনুরে কিবা কৈছে কি কৈছে বাবলি? ইয়াতে ধুনীয়া ধুনীয়া বাবলি আছে বুলি কৈছে। বাবলি বাবলি কিন্তু মই দেখা নাই, দেখলে এটাও চাই লওঁ, কালিলৈকে দেখিব পাৰোঁ ৰাতিপুৱাক লাগি। এতিয়াতো ঘৰত গৈছে না বাবলিবিলাক চব। এতিয়া আমি বৰদোৱা পাই গ'লো, গ'লে বৰদোৱা লাইটে নহয় জানো, বৰদোৱা পাই গ'লো। তাৰপিছত এই অনুৰাগ কেনেকুৱা পাইছে? সি গাড়ী চলাইছে আৰু পুৰা কালি পালি আহিছিলে তেৰাছাইল, নহ'লে ঠাণ্ডা লাগি গৈছে আৰু। এই ঠোলৰ দোকানটো পাই গ'লোঁ এতিয়া বৰ্তমান। তো বেক চাইডে আছে আমাৰ ঠোলৰ, ইয়াতে ঠোল বনে, এইবিলাক গাছৰ খোলাবিলাক ইয়াতে ৰখাই আছে। তো বন্ধুবিলাকৰ পুৰা ফূৰ্তি আৰু, মানে আপোনাৰ বেছ জিৰ' টু জিৰ' টু এপিছড যাম, জিৰ' থ্ৰী যাম। ইয়াতে ঠোলৰ বনায় এই দাদাজনে বনায় না, এই দাদাজনে ঢোলৰ গোটেইখিনি কাম কৰে। কি নাম আপোনাৰ? লেডু দাস। কি দাস? লেডু দাস। লেডু দাস ইয়াতে ঘৰ না? আচ্ছা ঠিক আছে, আমি চাই লওঁ গোটেইখিনি কি কেনেকুৱা কি পায় গোটেইখিনি দাদাই জনাব আমাক না কি কৰে। তো এইটো আমাৰ লগত দাদা এটা আছে, কি নাম? হৰিমোহন দাস। হৰিমোহন দাস, ঠিক আছে। আপোনালোকে যদি কাৰোবাক ঢোল মানে প্ৰয়োজন হয় ইয়াতে আহিব, কণ্টেক্ট নাম্বাৰ দি দিম মই ডিছক্ৰিপশ্যনত, চ' কণ্টেক্ট কৰিব ইয়াতে। চ' আমাৰ ঠোলৰ খোলা আহিলে দাদা, এইটো কঁঠালৰ না? কি কি খোলৰ ফুলটো কি আৰু কিবা পায় কৈ দিব? ফুলটো কঁঠালৰে আৰু মানে কি কি আৰু বেলেগ গছৰ কিবা পায় নে? বেলেগ গছৰ নাই, আমি দাদা মানে কঁঠালৰে বনায় অকল দাদাৰ ঢোল দেৰগাঁও চেৰগাঁও দাদাৰ মানে বহুত ফেমাছ আৰু ইয়াতে। দেৰগাঁওতো মানে অৰ্ডাৰ পায়, গুৱাহাটীৰ পৰাইতো পাই থাকে। চ' দেৰগাঁও তো গাইজ ফাইনেলি আমি ঘৰ আহি পালোঁ। অনুৰাগ এতিয়া চামুচৰ খুলি আছে, চ' এতিয়া ফ্ৰেছ চেছ ধৰি লওক। তো উইক কণ্টিনিউ, কালি এটা বেলেগ এটা ভিডিঅ' দিম নেক্সট। তো চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, চাই থাকিব। বাই বাই।